সংঘটিত হৈছে লাভ জেহাদৰ ঘটনা। এজন মুছলমান যুৱকে হিন্দুৰ নাম লৈ যুৱতীৰ সৈতে প্ৰবঞ্চনা কৰি প্ৰেম বিবাহত জড়িত হয় আৰু প্ৰেম বিবাহ কৰি সেইগৰাকী যুৱতীৰ সৈতে বিভিন্ন সময়ত শাৰীৰিক মানসিকভাৱে নিৰ্যাতন চলাই আহিছিল এজন যুৱকে, এজন মুছলমান যুৱকে। মুছলমান যুৱকে প্ৰবঞ্চনাৰে এগৰাকী হিন্দু যুৱতীৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি তুলি राज्य पुनर एबार लाभ जेहदर घटना संघटित सदिक आलिये निजे राहुल शर्मा परिचय दी जालत पेल युवती एगी हिंदू युवतर सहित प्रेम पड़े सदिक आलि और सद्मेषरे युवतीगढ़ प्रवंचना कर निजे हिंदू परिचय दी युवती बहुबार सम्पर्क लम्पत सदिक आलि और प्रेम और वियार प्रलोभने कईबारों युवती शारीरिक নির্যাতন শারীরিক নির্যাতন চলাইছিল যুবতীগৰাকীক আৰু যেতিয়াই মুছলমান বুলি গম পোৱাৰ পিছতে সম্পৰ্ক বিচ্ছেদৰ চেষ্টা কৰিছিল যুবতীগৰাকী যেতিয়াই গম পাইছিল মুছলমান বুলি তেতিয়াই সম্পৰ্ক বিচ্ছেদৰ কথা চিন্তা কৰিছিল কিন্তু গোপন মুহূৰ্তৰ ফটো ভাইৰেল কৰাৰ ভাবুকি দি আহিছিল লম্পট সাদিকালিয়ে কেৱল ইমানেই নহয় কেইবাজনো লোকক সেই ফটো প্ৰেৰণো কৰিছিল সাদিকে আৰু অবহেখত যুবতীগৰাকীয়ে এজাহাৰ দাখিল কৰে সিআইডিৰ সাইবাৰ সেলত साइबर सेले सकलो तथ्य परीक्षा करी ग्रेप्तार करे सादिक आलित इतिमध्ये सादिक आलि आरक्षी जालत सम्प्रति सी आई डिर कार्यालय जेरा चलि आछे सादिक आलिर इतिमध्ये सादिक आलिक जेरा चलाई आछे सी आई डिर कार्यालय पुनर राज्यत संघटित होइसे लाभ जेहादर घटना एगराकी हिंदू युवतीक प्रेमर नामत प्रवंचना सादिक आलि नामर एजन मुसलमान युवके निजके राहुल शर्मा बुली परिचय दि যুবতীগৰাকীৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি তুলিছিল আৰু যুবতীগৰাকীৰ সৈতে প্ৰেমৰ সম্পৰ্ক থকাৰ সময়তে কেবাবাৰো শাৰীৰিক সম্পৰ্ক আৰু শাৰীৰিকভাৱে নিৰ্যাতন মানসিকভাৱে নিৰ্যাতনো চলাই আহিছিল সাদিক আলি বিভিন্ন সময়ত যুবতীগৰাকীক হাৰাশাস্তি কৰি আহিছিল সাদিক আলি লম্পট সাদিক আলিৰ বিৰুদ্ধে সাদিক আলিৰ কৰ্মকাণ্ডত অতিষ্ঠ হৈ সাদিক আলিৰ বিৰুদ্ধে বিভিন্ন সময়ত অভিযোগ উত্থাপন কৰি আহিছিল যুবতীগৰাকীয়ে ভুক্তভোগী যুবতীগৰাকীৰ প্ৰেমৰ प्रस्ताव दी परवर्ती समय विवाह प्रलोभन दी युवतीगढ़ और युवती शारीरिक निर्तन चलाय गई सघन এই শারীরিক নির্যাতনত অতিষ্ঠ হৈ পৰিছিল যুৱতীগৰাকী আৰু যাৰ বাবে বিবাহ বিচ্ছেদৰ চেষ্টা কৰিছিল সম্পৰ্ক বিচ্ছেদৰ চেষ্টা কৰিছিল বিবাহৰ সম্পৰ্লোভন দিছিল যেতিয়া গতিকে সম্পৰ্ক বিচ্ছেদৰ চেষ্টা কৰিছিল সাদিক আলিৰ সৈতে যুৱতীগৰাকীয়ে কিন্তু যেতিয়াই সম্পৰ্ক বিচ্ছেদৰ কথা চিন্তা আলোচনা আহে প্ৰসংগ আহে তেতিয়াই সাদিক আলিয়ে বিভিন্ন ধৰণে তাই যুৱতীগৰাকীক বিভিন্ন ধৰণে প্ৰবঞ্চনা কৰে বিভিন্ন ধৰণে তেওঁৰ যি অন্তৰংগ সময়ৰ ফটো সেই ফটো ভাইৰেল কৰাৰ ভাবুকি প্ৰদান কৰে যুৱতীগৰাকীক আৰু সেই ভাবুকিয়ে নহয় সেয়া কেৱল কেইবাজনো ব্যক্তিলৈ ইতিমধ্যে হোৱাটছআপ যোগে এই সাদিক আলিয়ে লম্পট সাদিক আলিয়ে যুৱতীগৰাকীৰ বিভিন্ন ফটো হোৱাটছআপ যোগে বিভিন্নজন ব্যক্তিলৈ শ্বেয়াৰ কৰাৰো ইতিমধ্যে ভুক্তভোগী যুৱতীগৰাকীয়ে জানিব পাৰিছিল যাৰ বাবে ভুক্তভোগী যুৱতীগৰাকীয়ে সাদিক আলিৰ সৈতে সম্পর্ক বিচ্ছেদ কৰিবলৈ উঠি পৰি লাগিছিল কিন্তু কোনো সময়তে সাদিক আলিৰ সৈতে সম্পর্ক বিচ্ছেদ কৰিবলৈ সক্ষম হোৱা নাছিল আৰু অবহেখত যুৱতী গৰাকীয়ে বাধ্য হৈ এজাহাৰ দাখিল কৰিলে সিআইডিৰ কাৰ্যালয়ত সিআইডিৰ সাইবাৰ সেলৰ সহায় লবলগা হল অবহেখত যুৱতী গৰাকীয়ে পুনৰ যেতিয়া লাভ জেহাদৰ ঘটনা সংঘটিত হৈছে আৰু এই লাভ জেহাদৰ ঘটনাত এগৰাকী যুৱতীক প্ৰবঞ্চনাৰে প্ৰেমৰ প্ৰবঞ্চনাৰে জালত পেলোৱা হৈছিল প্ৰেমৰ জালত পেলোৱা হৈছিল প্ৰবঞ্চনাৰে বিবাহৰ প্ৰলোভন দিছিল বিভিন্ন সময় যুৱতী গৰাকীক আৰু বিবাহৰ প্ৰলোভন দি বিভিন্ন ধৰণে শাৰীৰিক মানসিক নিৰ্যাতন চলাই আহিছিল আৰু ধাৰাবাহিক শাৰীৰিক নিৰ্যাতন মানসিক নিৰ্যাতনত অতিষ্ঠ হৈ যুৱতী গৰাকী বিভিন্ন সময়ত সম্পৰ্ক বিচ্ছেদৰ কথা চিন্তা কৰিছিল যুৱক সাদিক আলিৰ সৈতে নিজকে যেতিয়া সদ্মবেখৰে ৰাহুল শৰ্মা বুলি পৰিচয় দিছিল হিন্দু নাম লৈ সদ্মবেখৰে প্ৰেমত পেলাইছিল যুৱতী গৰাকীক আৰু ভুক্তভোগী যুৱতী গৰাকীয়ে যেতিয়াই সেই কথা জানিব পাৰিছিল বিভিন্ন ধৰণে সেই ঘটনাৰ পৰা সেই সম্পৰ্কৰ পৰা আঁতৰি আহিবলৈ চেষ্টা কৰিছিল কিন্তু সেই সম্পৰ্কৰ পৰা আঁতৰি আহিবলৈ দিয়া নাছিল লম্পট সাদিকে বাৰে বাৰে ভাবুকি প্ৰদান কৰিছিল বিভিন্ন ধৰণে ভাবুকি প্ৰদান কৰিছিল আৰু সেই তেওঁলোকৰ যি অন্তৰংগ সময়ৰ ফটো আছিল সেই ফটো পৰ্যন্ত ভাইৰেল কৰাৰ ভাবুকি প্ৰদান কৰিছিল আৰু কেৱল ভাবুকিয়ে নহয় বিভিন্নজনৰ সৈতে সেই ফটো শ্বেয়াৰ কৰিছিল হোৱাটছআপত বিভিন্নজনলৈ প্ৰেৰণ কৰিছিল সেই ফটো আৰু অৱশেষত ভুক্তভোগী যুৱতীগৰাকীয়ে বাধ্য হৈ
CID কার্যালয়ত উপস্থিত হয় CID যে সাইবার সেলত ইতিমধ্যে অভিযোগ দাখিল করেছে লিখিত অভিযোগ দাখিল করেছে আর সাইবার সেলে ইতিমধ্যে এইগৰাকী সাদিক আলিক করায়ত্ত করে সমগ্র ঘটনা সন্দর্ভত CID কার্যালয়ত জেরা অব্যাহত রাখিছে সাদিক আলিক এবার লাভ জেহাদৰ ঘটনা সংঘটিত করে সাদিক আলি পৰিছে CID জালত CID কার্যালয়ত এতিয়া সাদিক আলিক জেরা চলাই থকা হৈছে CID মাৰাথন জেরা এতিয়া সাদিক আলিৰ ওপৰত সাদিক আলিৰ বিভিন্ন ধরনের কথা খুঁতপোষ করেছে বিভিন্ন ধরনের ঘটনা খুঁতপোষ করেছে কিমান দিনের পরা এই প্রেমর প্রবঞ্চনায় যুবতীগুলি শারীরিক নির্যাতন চলাই আসছিল মানসিক নির্যাতন চলাই আসছিল সমগ্র ঘটনা এটা CID তদন্ত চলাই আছে আর ভুক্তভোগী যুবতীগুলিকে ন্যায় দিবলে এটা হাজু হয়েছে CID সাইবার সেল